আজিৰ তাৰিখত জুবিন গাৰ্গ এটা প্ৰতিষ্ঠান, গানৰ ক্ষেত্ৰত যিটো প্ৰাসংগিকতা, চিনেমাৰ ক্ষেত্ৰত যিটো প্ৰাসংগিকতা, সদ্যহতে আমি দেখিছোঁ ৰাজনৈতিক ক্ষেত্ৰখনতো তেখেতৰ প্ৰাসংগিকতা আছে। এনেকুৱা হৈছিলে, সীমান্ত শেখৰে কিবা কথা ক'লে বিতৰ্ক হৈ গৈছিল। বহুতে আজিকালি কয় যে আমি কণ্ট্ৰভাৰ্চি কৰিব লাগে, কণ্ট্ৰভাৰ্চি কৰা আৰু কণ্ট্ৰভাৰ্চি হোৱাৰ মাজত বহুত পাৰ্থক্য। ভৱিষ্যতে কেতিয়াবা সীমান্ত শেখৰক নিজৰ সমষ্টিৰ পৰাই হওক বা আন সমষ্টিৰ পৰাই হওক, যিহেতু 26ত বিধানসভা নিৰ্বাচন আহি আছে, তাত প্ৰাৰ্থী হিচাপে দেখাৰ কিবা সম্ভাৱনা? নমস্কাৰ, নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক আমাৰ ডিজিটেল মাধ্যমলৈ স্বাগতম জনাইছোঁ। আজি এজন বিশেষ ব্যক্তি আছে আমাৰ মাজত। প্ৰথমে কণ্ঠশিল্পী হিচাপে অসমৰ প্ৰতিগৰাকী শ্ৰোতা দৰ্শকৰ মন জয় কৰিছিল আৰু বৰ্তমান এটি গধুৰ দায়িত্ব তেখেতে বহন কৰি আছে। অসম ৰাজ্যিক চলচ্চিত্ৰ বিত্ত আৰু উন্নয়ন নিগমৰ বৰ্তমান অধ্যক্ষ হিচাপে তেওঁ দায়িত্ব লৈ আছে। সেইগৰাকী বিশেষ ব্যক্তি আমাৰ মাজত উপস্থিত আছে, আমি পোনে পোনে তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম। সীমান্তদা, সীমান্ত শেখৰ, নতুনকৈ পৰিচয় কৰি দিয়াৰ নিশ্চয় অৱকাশ নাই, অসমৰ প্ৰতিগৰাকী ৰাইজে আপোনাক চিনি পায়। প্ৰথমে এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী হিচাপে নিজৰ অনন্য কণ্ঠ, আপোনাৰ কণ্ঠ খুব সুকীয়া, আপোনাৰ গানৰ সোৱাদ খুব সুকীয়া, সেই হিচাপে আপোনাক অসমৰ প্ৰতিগৰাকী শ্ৰোতা দৰ্শকে খুব মৰমেৰে আদৰি লৈছিল। জনপ্ৰিয় আপুনি তেতিয়াও আছিল, এতিয়াও হয়, কিন্তু এতিয়া নতুন আপোনাৰ পৰিচয়, আপুনি নতুন দায়িত্ব লৈছে অসম ৰাজ্যিক চলচ্চিত্ৰ বিত্ত আৰু উন্নয়ন নিগমৰ অধ্যক্ষ হিচাপে, গতিকে এই নতুন দায়িত্বত আপুনি বৰ্তমান কেনেদৰে ব্যস্ত হৈ আছে? এইটোত বহুত আচলতে খুব এটা খুব ছিৰিয়াছ দায়িত্ব, গতিকে যথেষ্টখিনি কাম আমি কৰিবলগা হৈছে। আগন্তুক অসমীয়া চিনেমাৰ কাৰণে আমি যথেষ্টখিনি কাম কৰি আছোঁ, গতিকে এতিয়া গোটেইখিনি কৈ দিব নোৱাৰোঁ, কাৰণ বহুতখিনি কাম আমাৰ আগবাঢ়ি আছে অনাগত সময়ত, আৰু আমি অসমীয়া চিনেমাক লৈ নতুন নতুন প্ৰজেক্ট কৰিব পাৰিম। হয়, খুব পোনপটীয়াভাৱে প্ৰশ্নখিনি সুধিম আমি। ৰাজনীতি, এতিয়া আপুনি বৰ্তমান এটা দলৰ এজন কৰ্মী, সেই হিচাপে আপুনি দায়িত্ব লৈ আছে, আৰু এজন জনপ্ৰিয় কণ্ঠশিল্পীৰ পৰা এজন ৰাজনৈতিক দলৰ সদস্য হিচাপে এই যিটো যাত্ৰা আৰু ইয়াৰ মাজৰ যিখিনি পাৰ্থক্য, সেইখিনি আপুনি কেনেদৰে অনুভৱ কৰে? পাৰ্থক্য বুলি একো ক'বলগীয়া নাই তেনেকৈ। ধৰক ৰাজনীতি সদায় প্ৰতিজন মানুহৰ অন্তৰত ৰাজনীতি থাকে। আপুনি এজ এ ৰিপৰ্টাৰ, আপোনাৰ হাতত ৰাজনীতি আছে, এজ এ টিচাৰ আছে, এজ এ বিজনেছমেনৰ এজন ৰাজনীতি আছে, কিয় ৰাজনীতি আছে, আমি সকলোৱে ৰাজনীতিৰ কথা পাতোঁ ন, সদায় পাতোঁ, অলপ সময় হ'লেও পাতোঁ। গতিকে ৰাজনীতিটো আমাৰ অন্তৰত থকা, আমাৰ সকলোৰে মনত থকা এটা বস্তু। এতিয়া কোনোবাই এক পক্ষ গ্ৰহণ কৰে, কোনোবাই কোনো পক্ষ গ্ৰহণ নকৰে, কোনোবাই কোনো পক্ষ গ্ৰহণ কৰিও কোনো ধৰণৰ প্ৰকাশ নকৰে। গতিকে তেনে ক্ষেত্ৰত আমি ভাবোঁ যে ৰাজনীতিটো আৰু মোৰ যিটো ব্যক্তিগত জীৱন, সেই দুটা মই সদায় বেলেগ বেলেগ দৃষ্টিৰে মই নাচাওঁ। তাত অন্তৰ্নিহিত এক আমাৰ ৰাজনীতিটো এটা এক এক পৰিক্ৰমা। আপোনাক যদি পোনপটীয়াকৈ সুধিব বিচাৰোঁ যে এজন জনপ্ৰিয় কণ্ঠশিল্পী হিচাপে সেই সময়খিনি আৰু বৰ্তমান এজন ৰাজনৈতিক দলৰ, এটা ৰাজনৈতিক দলৰ এজন বিষয়া হিচাপে, এজন সদস্য হিচাপে, কোনটো জীৱন আপোনাৰ বেছি ভাল লগা? তেতিয়া আপোনাৰ ভাল লাগি আছিল নে এতিয়া এইখিনি বেছি ভাল লগা? মোৰ দুয়োটাই সমানে ভাল লগা, কিন্তু এতিয়াও মই গান গাই থাকোঁ, তো গানটো মই এৰি দিয়া নাই, যদিও মই মঞ্চ নকৰোঁ, কিন্তু মই গান গাই থাকোঁ, গতিকে দুটা সমানে মোৰ প্ৰিয়। অসমীয়া ছবি জগতক বৰ্তমানটো খুব ভাল হৈ আছে, শেহতীয়াকৈ আমি যদি ৰঘুপতিৰ নাম লওঁ, খুব ভাল উপাৰ্জন কৰিছে, ব্যৱসায়িকভাৱে যথেষ্ট ভাল বুলি ক'ব লাগিব, সেইখিনি সৰ্বকালৰ এতিয়ালৈকে সৰ্বাধিক উপাৰ্জন কৰিছে ছবিখনে, গতিকে ইয়াৰ পাছত আপোনালোকৰ ফালৰ পৰা কি পৰিকল্পনা আছে অসমীয়া ছবি জগতখনক আৰু অধিক আগুৱাই নিয়া, অধিক বিশ্বমুখী কৰাৰ ক্ষেত্ৰত আপোনালোকৰ? চব মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মাৰ্গদৰ্শনত বহুতকেইটা আমাৰ প্ৰক্ৰিয়া আমি হাতত লৈছোঁ। আজি কেইদিনমান আগতে আপোনালোকে বিভান্তা তাজত এটা ডাঙৰ অনুষ্ঠান হৈছিলে, য'ত অসমৰ বহুত সংখ্যক শিল্পী, কলা কুশলী উপস্থিত আছিলে, তিনিজন অসমৰ সন্মানীয় কেবিনেট মন্ত্ৰী উপস্থিত আছিলে, তেখেতসকলৰ লগত আলাপ আলোচনা হৈছে, বিভিন্ন দিশত তেখেতসকলে আমাক পৰামৰ্শ দিছে, এই পৰামৰ্শবোৰ লৈ পেলাই আমি আগন্তুক সময়ত আগবাঢ়ি যোৱাৰ এক পৰিকল্পনা লৈছোঁ। হয়, অকণমান ফ্লেশবেকলৈ যাওঁ, যিহেতু প্ৰথম অসমৰ ৰাইজে আপোনাক চিনি পাইছিলে এজন গায়ক হিচাপে, এজন কণ্ঠশিল্পী হিচাপে, প্ৰথম সংগীতৰ জগতত আপুনি প্ৰথম ভৰি মানে কোনটো গীতেৰে দিছিলে, প্ৰথম বাণীবদ্ধ হোৱা আপোনাৰ গীতটো মনত আছেনে? এনেকুৱা বহুতকেইটা গান আছে মোৰ নিজৰ গোৱা, একেলগে মই বহুতকেইটা গান কৰিছিলোঁ, তেনেকৈ স্পেচিফিক নহয়, কিন্তু জনপ্ৰিয় হোৱা গানৰ ভিতৰত দিখনৈ আছিলে, তৰাদৈ আছিলে, পখিলা এলবামটো আছিলে, মোৰ বাবে তুমি আজৰি নিচিঙোৱা গানটো আছিলে, লৈ যোৱা গানটো আছিলে। আপোনাৰ গীতবোৰ যথেষ্ট কিন্তু জনপ্ৰিয়, মানে
এটা সুকীয়া সোৱাদ আছে, আমিও খুব শুনো সেইখিনি সময়তো সীমান্ত শেখৰ আমি যেতিয়া প্ৰথম শুনিছিলোঁ গীতবোৰ যে মানে চাবলৈ ৰৈ আছিলোঁ। আৰু আপুনি যেতিয়া প্ৰথম আমাৰ তাত মানে বিহু শ্ব' কৰিব গৈছিলে প্ৰথমবাৰৰ কাৰণে, বৰষুণ আছিলে বতৰটো অকণমান, কিন্তু তাতো দেখিছিলোঁ যে হাজাৰ হাজাৰ মানুহৰ ভিৰ, মানুহ গুচি যোৱা নাছিলে, আপোনাৰ অনুষ্ঠান শেষলৈকে চাইছিলে, সেই সময়বোৰ মনত পৰে নে আপোনাৰ? নিশ্চয় মনত পৰে, মোৰ এতিয়াও মই কেতিয়াবা তেনেকুৱা প্ৰগ্ৰেমত এনেকৈ ওলাই দিওঁগৈ, নষ্টালজি খোৱা যায় সেইখিনি সময় বিচাৰি ভাল লাগে। এইখিনি মুহূৰ্তত কিবা এটা অকণমান গুণগুণাই দিব পৰা আছে নেকি? এটা গান মই খুব ভাল পাওঁ, লৈ যোৱা একেবাৰে থৈ দিয়া কাষৰতে আলফুল মৰমেৰে কতো দুখ নোপোৱাকে দিলো মোৰ হিয়া তোমাক নজনাকে নজনাকে। ধন্যবাদ, খুব ধুনীয়া আচলতে। আৰু আপোনাৰ শেহতীয়া এটি গীত খুব জনপ্ৰিয় হৈছে, ৰীল খুব বনি আছে, বহুত ৰীল চলিছে, মানে ছ'চিয়েল মিডিয়াত প্ৰায় স্ক্ৰল কৰিলে সেইটো গীত শুনিবলৈ পোৱা যায়, সেইটো গীতটো আছে নেকি মনত? বহুতকেইটা গান আছে কিন্তু তোমাক প্ৰথম দুচকুতে জানানে ৰঙা ৰঙা কৃষ্ণ চূড়াৰ ফুলে হাঁহিলে উৰুঙা উৰুঙা মনৰে পদূলিত গোলাপ তগৰ নাহৰ ফুল ফুলিলে। ধন্যবাদ। আৰু এজন ৰাজনৈতিক কৰ্মী হিচাপে আৰু বিশেষ যিহেতু আপুনি এটা দায়িত্বত আছে, আপোনাৰ খুব ব্যস্ততা, দিনটোত যথেষ্ট কাম থাকে, বহুত ব্যস্ততা, আপুনি সেই ব্যস্ততা আৰু আপোনাৰ ব্যক্তিগত পৰিয়ালৰ সময় এই দুটা কেনেকৈ আপুনি মেইনটেইন কৰিছে, কেনেকৈ মিলাইছে? দুইটা মই বেলেঞ্চ কৰিব পাৰিছোঁ এতিয়ালৈকে আৰু ধুনীয়াকৈ বেলেঞ্চ হৈ আছে। কিন্তু আপুনি কামটো কৰিবই লাগিব, কৰ্ম নকৰিলেতো নহ'ব, গতিকে সেইটো এটা স্কিল আচলতে, মোৰ মতে এটা কৌশল, আপুনি কেনেকৈ সেইটো ৱৰ্ক লাইফ বেলেঞ্চ বুলি কয়, এইটো আপোনালোকৰ লগতো খাটে, যে এজ এ ৰিপৰ্টাৰ আপোনালোকৰ কোনো টাইম টেবল নাই, যেতিয়া তেতিয়াই ৰিপৰ্ট সংগ্ৰহ কৰিব পাৰে, যিকোনো জেগাত বানপানী হৈছে, য'ত আমি নগ'লেও হয় তাত আপোনালোকে যাব লাগে, বোলে জুই লাগিছে যাব লাগে, বানপানী হৈছে যাব লাগে, কিবা দুৰ্ঘটনা হৈছে যাব লাগে, তো আপোনালোকৰ যেনেকৈ এটা ৱৰ্ক লাইফ বেলেঞ্চ আপোনালোকে কৰিব পাৰে, ঠিক তেনেকৈ মই ভাবোঁ যে ৱৰ্ক লাইফ বেলেঞ্চটো খুব ইম্পৰ্টেণ্ট ইন এভৰি ফিল্ড এণ্ড ইউ শ্বুড মাষ্টাৰ ইট। আৰু আপুনি ব্যৱসায়িকভাৱেও আপোনাৰ দুটাকৈ ফাৰ্মাচী কোম্পানী আছে, সেইখিনি বস্তু আপুনি চাব লগা হয়, গতিকে অত্যধিক কেতিয়াবা বুজা যেন নালাগে নে, আপুনি এইখিনি কামো কৰিছে, পৰিয়ালৰ কাম কৰিছে, সেইফালেও আপুনি চাইছে, সেইটো চাওক মানুহ হিচাপত আপোনাৰ লাগিবই, সেইটো যিদিনা আপোনাৰ নালাগিব নহয় তেতিয়া আপুনি কাম কৰিব নোৱাৰে। মোৰ মতেদি মই এইটো ভাবোঁ যে মানুহে খুব ৰিলেক্স হ'ব লাগে, শুব লাগে, খাব লাগে, ফূৰ্তি কৰিব লাগে, কিন্তু যেতিয়া আপোনাৰ কৰ্ম ঠিক নহ'ব আপুনি এটা কামো কৰিব নোৱাৰে। আপোনাৰ যদি আপুনি যদি ব্যৱসায়িকভাৱে সফল নহয়, আপোনাৰ যদি ফেমিলিৰ যিটো ইনকাম চ'ৰ্চ সেইটো যদি আপুনি ছিকিউৰ কৰিব নোৱাৰে, তেতিয়া আপুনি ফূৰ্তি কৰিব পাৰিব? তেতিয়া আপুনি ৰিলেক্স হ'ব পাৰিব? নোৱাৰে। গতিকে আমি যে কওঁ যে ফূৰ্তি কৰিব লাগে, লাইফটো ৰিলেক্স কৰিব লাগে, কাম কৰি কি হ'ব, জীৱনটো দুদিনীয়া, সেইবোৰ আচলতে প্ৰেক্টিকেলি যদি আমি ভাবোঁ তেতিয়াহে এপ্লিকেবল, যদি আপোনালোকৰ যিটো ফাইনেন্সিয়েল ছাইড আপুনি সেইটো ঠিক ৰাখে। গতিকে মই সদায় মই চবকে পৰামৰ্শ দিওঁ যে নেভাৰ ৰিলাই অন ওৱান ইনকাম চ'ৰ্চ। প্ৰতি শিল্পীক মই প্ৰতিজন শিল্পীক কওঁ যে যিমান দিন গান গাই আছা গান গাই আছা, যিদিনা গান গাব নোৱাৰিবা সেইদিনা কি হ'ব? সদায়তো আপোনাক চৰকাৰে চাই নাথাকে, সদায়তো আপোনাক আপুনি ইয়াৰ পৰা তাৰ পৰা খুজি মেলি চলি থাকিব নোৱাৰে। গতিকে নিজৰ এটা ব্যৱসায় এষ্টাব্লিছ কৰিব লাগে প্ৰতিজন আৰ্টিষ্টে, প্ৰতিজন মানে ব্যক্তি এটা নিজৰ ছেকেণ্ড ইনকাম চ'ৰ্চ ৰাখিব লাগে, সেইটো দুই নম্বৰী কৰিব নালাগে, দুই নম্বৰী ইনকাম চ'ৰ্চ নহয়, এক নম্বৰী ইনকাম চ'ৰ্চ ৰাখিব পাৰে, গতিকে তেতিয়া কি হয় আপুনি বহুত ৰিলেক্স থাকিব পাৰিব। মাজতে মানে এতিয়া এনেকুৱা হৈছিলে, সীমান্ত শেখৰে কিবা কথা ক'লে বিতৰ্ক হৈ গৈছিলে, এনেকুৱা এইখিনি সময় চলিছিলে, ধৰক আপোনাৰ এটা ক্লিপ খুব ভাইৰেল হৈছিলে যে মই অসমীয়া চিনেমা নাচাওঁ বুলি কোৱা, সেইটো পাছত বাৰু আপুনি বহুকেইটা সাক্ষাৎকাৰত ক্লেৰিফিকেশ্যনো দিছে যে সেইটো আচলতে সেই বিশেষ অংশখিনিহে ভাইৰেল কৰা হৈছিলে। আপুনি এই ধৰণে যে সমালোচনাবিলাক হয় ছ'চিয়েল মিডিয়াত, যে ৰাইজে খুব মানে খুব কঠোৰভাৱে যে সমালোচনা কৰে, সেই বস্তুবোৰতো নিশ্চয় চকুত পৰে, চাইনে আপুনি সেই সমালোচনাবিলাক ছ'চিয়েল মিডিয়াত যেতিয়া আপোনাৰ বিষয়ে লিখে? নিশ্চয় চকুততো পৰিবই আপোনাৰ, আপুনি মই এটা ছ'চিয়েল ব্যক্তি, ছ'চিয়েলি মই কানেক্ট হৈ থাকোঁ সকলোৰে লগত, গতিকে চকুত পৰে, কিন্তু সেইটো মোৰ দৃষ্টিত কোনটো অকণমান বেলেগ। মই চিন্তা কৰোঁ যে
আপুনি সমালোচনাৰ সন্মুখীন হ'লে আপোনাৰ দুটা বেনিফিট হয়। এটাতো আপুনি খুব দৃঢ় হ'ব পাৰে, আপোনাৰ মনটো খুব দৃঢ় হ'ব পাৰে এক নম্বৰতে। দুই নম্বৰতে আপুনি আপোনাৰ সঠিক ৰাস্তাটো বিচাৰি পোৱাৰ সুবিধা হয়। সেই দুটা বস্তু আপুনি খুব কনচেনট্ৰেট কৰিব পাৰে। কিন্তু যদি আপুনি সমালোচনাৰ সন্মুখীন নহয় তেতিয়াহ'লে নিশ্চয় আপুনি গম পাব যে আমি কামো কৰা নাই। কিন্তু তাতো এটা খুব ইম্পৰ্টেণ্ট বস্তু আছে যে বহুতে আজিকালি কয় যে আমি কণ্ট্ৰভাৰ্চি কৰিব লাগে। কণ্ট্ৰভাৰ্চি কৰা আৰু কণ্ট্ৰভাৰ্চি হোৱাৰ মাজত বহুত পাৰ্থক্য থাকে। কণ্ট্ৰভাৰ্চি যোনে কৰে, যোনে ইচ্ছাকৃতভাৱে কৰিবলৈ যায়, সি সদায় বিপদত পৰাব দেখাব। কিন্তু আপুনি অনিচ্ছাকৃতভাৱে যদি কিবা এটা হৈ যায়, এইটো ৰাইজেও গম পায় যে অনিচ্ছাকৃতভাৱে হ'ল, তাক শুধৰাৰ ৰাস্তা আছে। আপুনি জানি বুজি জুইত হাত দিয়া আৰু ভুলতে জুইত হাত লাগি জ্বলে, জুইটো কিন্তু পুৰিবই আপোনাক। কণ্ট্ৰভাৰ্চিটো আপোনাক সদায় তাৰ হিটটো সদায় দিব, যেনেকৈ জুই পুৰিব। কিন্তু আপুনি জুইত পুৰিব বুলি জানিও যদি হাতখন ভৰাই দিয়ে, কণ্ট্ৰভাৰ্চি পপুলাৰ বুলি নকওঁ, পাব্লিচিটি হ'ব বুলি যদি আপুনি কণ্ট্ৰভাৰ্চি কৰিবলৈ যায় তেতিয়া আপোনাক পুৰিব। কিন্তু ভুলতে আপোনাৰ জুইত হাতখন লাগি গ'ল, পুৰি গ'ল, তাৰ ক্ষমা আছে যে সেইটো দুৰ্ঘটনা বুলি ধৰিব, দুৰ্ঘটনা বুলি ধৰিব। সীমান্ত শেখৰে শেহতীয়াকৈ কোনখন অসমীয়া ছবি চাইছে? অসমীয়া ছবিটো এতিয়া চোৱা হয়, সেই যদিও মানে ক্লিপটো ভাইৰেল হৈছিল, কোনোবাই ইণ্টেনশ্যনেলি মানে ইচ্ছাবশতই যদিও কৰিছিল, কিন্তু সেইজন সীমান্ত শেখৰে আজি অসমীয়া চলচ্চিত্ৰ উন্নয়নৰ দায়িত্বত তেওঁ আছে, গধুৰ দায়িত্ব তেওঁ লৈ আছে। গতিকে সেইখিনি যিসকলে সমালোচনা কৰিছিলে আপুনি কোৱাৰ ধৰণে, যিসকলে ইচ্ছাকৃতভাৱে সেয়া ভাইৰেল কৰিছিলে, তেওঁলোকে তাৰ ফলটো দেখিছে। আজি সীমান্ত শেখৰে সেই গধুৰ দায়িত্ব এটা লৈ আছে আৰু যিটো বিষয়ত তেওঁক ভাইৰেল কৰা হৈছিল, যিটো বিষয়ক লৈ তেওঁ সমালোচনা কৰিছিল, আজি সেইজন সীমান্ত শেখৰে কিন্তু সেই বিশেষ বিভাগটোৰে দায়িত্ব লৈ আছে, আজি গধুৰ দায়িত্ব লৈ আছে, তেওঁ সেই বিভাগটো চলাই নিছে। গতিকে এনেকৈ কামৰেও প্ৰত্যুত্তৰ দিব পাৰি নিশ্চয় তেওঁলোকক। চাওক, মই তাক প্ৰত্যুত্তৰ শব্দটো মই ইউজ নকৰোঁ, মই নাভাবোঁ যে কিবা প্ৰত্যুত্তৰ দিব লাগে, কাৰণ মই কোনো ধৰণৰ ৰণ কৰি থকা নাই, দায়িত্ব লৈ আছোঁ। এটা সুযোগ আহিছে ৰাইজৰ বিভিন্ন কৰ্মৰাজিৰ ওপৰত ৰাইজৰ লগত কাম কৰাৰ সুযোগ পাইছোঁ। গতিকে মই সদায় এটা বস্তু চিন্তা কৰোঁ যে আপোনাক যদি কোনোবাই সমালোচনা কৰিছে, তেখেতসকলৰ এটা চিন্তাকোণ, দৃষ্টিকোণ আপুনি চাব লাগিব যে কোনটো দৃষ্টিকোণৰ ওপৰত আপোনাক সমালোচনা কৰিছে। আপুনি সেই দৃষ্টিকোণটো ঠিক কৰক নিজৰ। আপুনি যিসকলে আমাৰ সমালোচনা কৰিলে তেখেতসকলক আপুনি টাৰ্গেট নকৰিব, আপুনি টাৰ্গেট কৰক, আপুনি চিন্তা কৰক যে কোনটো ক্ষেত্ৰত মোক সমালোচনা কৰিছে, আৰু সেই ক্ষেত্ৰটো আপুনি ঠিক কৰক প্ৰথমতে। সেই ক্ষেত্ৰটো যদি ঠিক কৰি সেই ক্ষেত্ৰটোত যদি আপুনি জয় হ'ব পাৰে, যিসকলে আপোনাক সমালোচনা কৰিছিলে তেখেতসকলে আপোনাক এদিন প্ৰশংসা কৰিব, আৰু যে প্ৰশংসা কৰিব সেই প্ৰশংসাটোৱে আপোনাৰ কাৰণে উপহাৰ। গতিকে মই ভাবোঁ যে সমালোচনাই আপোনাক ইতিবাচক বা নেতিবাচক দৃষ্টিকোণৰ পৰা আমি যদি নাচায়ো, আমি নিজৰ য'ত আমাৰ ভাল হ'ব আমি সেইটো দৃষ্টিকোণৰ পৰা চাওঁ, তেওঁ নিশ্চয় সমালোচনা আপোনাৰ কাৰণে খুবেই আশীৰ্বাদৰূপে দেখা দিব দিম। আৰু এটা প্ৰশ্ন মনলৈ আহিছে, অসমীয়া চলচ্চিত্ৰ মানে ছবি, আমি এতিয়া প্ৰত্যেকটো বস্তুৱেতো আমি ব্যৱসায়িক দিশটোও চাব লাগিব, কাৰণ ইয়াৰ লগত জড়িত হৈ থকা প্ৰতিগৰাকী কলা কুশলী, একেবাৰে জনপ্ৰিয় তাৰকাগৰাকীৰ পৰা একেবাৰে তললৈকে যিসকলে তৃণমূল পৰ্যায়ত গ্ৰাছৰুটত কাম কৰে, তেওঁলোকেও চলি থাকিব লাগিব সেই কামটোৰ জৰিয়তে। গতিকে তেওঁলোকক আৰ্থিকভাৱে সবল কৰি তোলাৰ ক্ষেত্ৰত চলচ্চিত্ৰৰ মাধ্যমেৰে আপোনালোকৰ কিবা তেনেকুৱা পদক্ষেপ? চাওক, আমি সময়ে সময়ে আমি এডভাৰ্টাইজমেণ্ট দি থাকোঁ সেইটো লৈ পেলাই, আৰু আমি ৱৰ্কশ্বপ কিছুমান কৰি আছোঁ। ৱৰ্কশ্বপৰ জৰিয়তে বহুতখিনি গম পাইছে কেনেকৈ চিনেমা বনিব লাগিব, বনাব পাৰি। আৰু নিশ্চয় আমি আগতো সময়ত আৰু এনেকুৱা ষ্টেপ লৈ চাম, লৈ থাকিম সদায়। অসমীয়া গান শুনেনে? মানে এতিয়াতো ব্যস্ততাৰ আপোনাৰ যথেষ্ট ব্যস্ত, মই গায়ো আছোঁ। হয়, মানে অসমৰ এতিয়া নৱপ্ৰজন্মৰ বহু এনেকুৱা কণ্ঠশিল্পী আহিছে, সাংঘাতিক প্ৰতিভা থকা, প্ৰতিশ্ৰুতিসম্পন্ন, গান শুনিবলৈ খুব ভাল, শব্দ ভাল। গতিকে তেনেকুৱা যদি দুজন কণ্ঠশিল্পীৰ নাম সোধোঁ এই মুহূৰ্তত, আপুনি কাৰ গান মানে ভাল পায় উঠি অহাৰ প্ৰজন্ম? চাওক, আপুনি যদি মোক কণ্ঠশিল্পীৰ নাম সোধে, মই গোটেইকেইটাৰ নাম ক'ম, কাৰণ মই গোটেইকেইটাৰে গান শুনো আজি ট্ৰেকত। গতিকে তাত মই স্পেচিফাই কৰিব নোৱাৰোঁ যে মই এই দুজন কণ্ঠশিল্পীৰ নাম। এতিয়া এজন বিশেষ কণ্ঠশিল্পীৰ কথা ক'বলৈ গ'লে মই ডাইৰেক্টলি জুবিন গাৰ্গৰ কথা ক'ম। আজি কেইদিনমান আগতে, দুদিনমান আগতে যেতিয়া বৰষুণ দি আছিলে, গাড়ীত মই আৰু মোৰ ভাইটি সঞ্জয় দুটাই অকল জুবিন দাৰ গান লগাই পেলাই গোটেই গুৱাহাটী ৰাতি 1:30 বজাত ঘূৰি ফুৰিছোঁ আমি। গতিকে নতুন নৱপ্ৰজন্মৰ যিসকল সংগীত গায়ক আহিছে বা গীতিকাৰ আহিছে বা কণ্ঠশিল্পী আহিছে, মিউজিচিয়ান আহিছে, প্ৰত্যেকজনৰ এক সম্ভাৱনীয়তা আছে, আৰু সেই সম্ভাৱনীয়তা অসমীয়া সাংস্কৃতিক জগতখনৰ কাৰণে নিতান্তই প্ৰয়োজনীয়।
আপুনি কেতিয়াও এটা চুক মানে বস্তুৰ ওপৰত ভৰসা কৰি থাকিব নোৱাৰে। যেতিয়া সৰ্বাংগীন উন্নতি হ'ব, এখন গাঁৱৰ উন্নতি হোৱা আৰু গোটেই চহৰখনৰ উন্নতি, অসমখনৰ উন্নতি হোৱাটো বেলেগ বেলেগ কথা। যদি অসমৰ উন্নতি বিচাৰে তেতিয়া সবৰ উন্নতি হ'ব, কিন্তু যদি আপুনি অকল গাঁওখনৰ উন্নতি বিচাৰে তেতিয়া গাঁওখনৰ হ'ব। গতিকে আমি চিন্তা কৰিছোঁ, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি কৈছে আমাক, কৈছে যে অসমখন, গোটেই অসমখন ভাৰতৰ সৰ্বশ্ৰেষ্ঠ ৰাজ্যবিলাকৰ ভিতৰত এখন হ'ব লাগিব। তেখেতে কেতিয়াও কোৱা নাই যে অকল গুৱাহাটীখন হ'ব লাগিব। নিশ্চয় বুজি পালোঁ। এইখিনিতে জুবিন গাৰ্গৰ নাম যিহেতু ওলাইছে, অসমীয়া চলচ্চিত্ৰ, অসমীয়া ছবি আমি যদি শেহতীয়াকৈ প্ৰায় 20 বছৰ মানৰ পৰাই চাওঁ, জুবিন গাৰ্গে যেতিয়াৰ পৰা সংগীত কৰিবলৈ লৈছে অসমীয়া ছবিত, তেতিয়া কিন্তু জুবিন গাৰ্গ এটা অনন্য অংগ। এতিয়া শেহতীয়া যদি আমি মানে ৰঘুপতি চিনেমাখনো চাওঁ, তাতো জুবিন গাৰ্গে ভাল গান কৰিছে, মিউজিক কৰিছে। এই ক্ষেত্ৰত জুবিন গাৰ্গৰ গীত আৰু অসমীয়া বোলছবি, এই দুইটাৰ সম্পৰ্ক আপুনি কেনেধৰণে বিশ্লেষণ কৰিব? চাওক, জুবিন গাৰ্গ আজিৰ তাৰিখত জুবিন গাৰ্গ এটা প্ৰতিষ্ঠান, জুবিন গাৰ্গ এটা প্ৰতিষ্ঠান নহয় আচলতে অনুষ্ঠান। এতিয়া অনুষ্ঠান এটাৰ লগত আপুনি কোনো বস্তু তুলনা কৰিব নোৱাৰে, অনুষ্ঠানটো নিজেই এটা অনুষ্ঠান। গতিকে তেখেতৰ যিটো যিকোনো ক্ষেত্ৰতে, গানৰ ক্ষেত্ৰত যিটো প্ৰাসংগিকতা, চিনেমাৰ ক্ষেত্ৰত যিটো প্ৰাসংগিকতা, সদ্যহতে আমি দেখিছোঁ ৰাজনৈতিক ক্ষেত্ৰখনতো তেখেতৰ প্ৰাসংগিকতা আছে। তেখেতে কোৱা প্ৰতিষাৰ কথাৰ কিন্তু আজিৰ তাৰিখত অসমৰ ৰাইজে বুজি লয় লগে লগে। তেওঁ যদি পটককৈ কাবাক কিবা কৈ দিয়ে লগে লগে, তেতিয়াহ'লে সেইটো হৈ যায়। গতিকে আমি তেখেতৰ প্ৰাসংগিকতা প্ৰতিটো দৃষ্টিকোণতে দৃষ্টি জাগাতে দেখিছোঁ। আমি তেখেতক বিচক্ষণভাৱে লগ পাইছোঁ এজন সংগীতজ্ঞ গায়ক হিচাপে, এজন ফিল্ম মেকাৰ হিচাপে তেখেত যথেষ্ট বিশেষজ্ঞ, এজন ৰাজনৈতিক বক্তা হিচাপে বুলি কৈছোঁ। তেওঁ কোনো ৰাজনৈতিক নেতৃত্ব নহয় বা তেওঁ ৰাজনৈতিক ব্যক্তি নহয়, বক্তা। বক্তা হিচাপে তেখেতৰ যিটো ব্যক্তিগত চিন্তাধাৰা তেখেতে কয়, সেইটোতো আমি দেখিছোঁ বহুতে অসমৰ ৰাইজে কিন্তু প্ৰতিক্ৰিয়া দিয়ে, কিন্তু সেইটো প্ৰতিক্ৰিয়া বুলি নকওঁ, মানি ওলায়। জুবিন গাৰ্গ খুব নিৰ্ত, কিন্তু তেনেকৈ ক'বলৈ গ'লে জুবিন গাৰ্গৰ যিটো প্ৰাসংগিকতা, অসমীয়া যিটো সমাজ ব্যৱস্থাত যিটো প্ৰাসংগিকতা, সেইটো আপুনি এটা বেলেগ চিন্তাধাৰাৰ মাজেৰে চাব লাগিব। আপুনি তেওঁক ব্যক্তি বিশেষ হিচাপে চালে আজিৰ তাৰিখত নহ'ব। আজিৰ পৰা 20 বছৰ আগত জুবিন গাৰ্গ ব্যক্তি আছিলে, আজিৰ পৰা 20 বছৰ আগত জুবিন গাৰ্গ ব্যক্তি আছিলে, কিন্তু এতিয়া জুবিন গাৰ্গ এটা অনুষ্ঠান। গতিকে আপুনি তেখেতৰ যিটো সমাজ ব্যৱস্থাত, অসমীয়া প্ৰতিটো অসমৰ ৰাইজৰ লগত তেখেতৰ যি জড়িত হোৱাৰ যিটো তেখেতৰ অৱদান, সেইটো আমি তেখেতক দিব লাগিব, ক'ব লাগিব তেখেত কিমানখিনি আগবাঢ়িছে। আৰু ৰাইজৰ দৃষ্টিত তেখেত শিল্পী হিচাপে তেখেতক কিমান ওপৰত ৰাখিছে, এজন অসমীয়া হিচাপে তেখেতক কিমান ওপৰত ৰাখিছে, ৰাইজে সদায় উত্তৰ দিব। এতিয়া দেখা পোৱা যায় ছ'চিয়েল মিডিয়াত আপোনাক এতিয়াও মানে বহুতে, অধিকাংশই আপোনাৰ কিবা এটা পোষ্ট আপুনি দিলে, আপোনাৰ যিহেতু এতিয়া ছ'চিয়েল মিডিয়া আছে, তাত যদি মানে অকণমান লক্ষ্য কৰিলে দেখা যায় অধিকাংশ মানুহে আপোনাক এতিয়াও প্ৰায় অনুৰোধ কৰে যে আপুনি গান, আগতে যেনেধৰণে গান গাইছিলে গান দিয়ক। আপোনাক ৰাজনৈতিক ক্ষেত্ৰত কোনো মানে তেনেকুৱা নহয় যে আপুনি ৰাজনীতি নকৰিব বা ৰাজনৈতিক দলত নাথাকিব, কিন্তু আপুনি আৰু গান দিয়ক, মানে তেওঁলোকে আপোনাক যিহেতু প্ৰথম আপোনাক এজন সীমান্ত শেখৰ কণ্ঠশিল্পী হিচাপে পাইছিলে, এতিয়াও আপোনাৰ প্ৰতিটো গীত আপুনি শেহতীয়া খুব বেছি গান কৰা নাই, মাজে মাজে আপুনি সময় মিলাই কৰে, কিন্তু সেইধৰণে গান কৰিবলৈ আপোনালৈ এতিয়াও অনুৰোধ আহে, এই বস্তুখিনি কেতিয়াবা সম্ভৱ হৈ উঠিবনে, তেনেকুৱা কিবা পৰিকল্পনা? মই চব গান গায়ে আছোঁ কণ্টিনিউচ, এনেকুৱা নহয় যে গানটো এৰি দিছোঁ, মই ফাংচন কৰাই এৰি দিছোঁ, কিন্তু গানটো চলি থাকিব গোটেই জীৱন। নিশ্চয়। আৰু আপোনাক চাগে সোধা নাই প্ৰশ্নটো, কোনো মই দেখা নাই, অভিনয় জগতত কিবা মন আছে নেকি আপোনাৰ নিজাববীয়াকে ছবিত ধৰক অভিনয় কৰিবলৈ বা তেনেকে? মোৰ এইটো ক্ষেত্ৰতো মই ভাবিছোঁ যে মোৰ অভিনয় কৰিবলৈ বিৰাট মন আছে। হয়, মই মাজতে এখন চিৰিয়েলত এবাৰ অভিনয় কৰিছিলোঁ, হ'ল আজি প্ৰায় 5 বছৰমান, কিন্তু কি হয় এতিয়া ধৰক সময় খুব কম পাওঁ, আৰু যিহেতু এতিয়া সেই অভিনয় জগতখনৰ প্ৰতিজন মানে ব্যক্তিৰ লগতে মই একদম ওতঃপ্ৰোতভাৱে জড়িত, গতিকে এতিয়া মই অভিনয় কৰিলে খুব বেয়া দেখিব। পাৰে বাৰু এতিয়াও চেষ্টা কৰিব। আৰু আপোনাৰ আৰু এটা কথা মনলৈ আহিল, দক্ষিণ ভাৰতৰ লগত সম্পৰ্ক পুৰণি, আপোনাৰ কেইটামান গানতো দক্ষিণ ভাৰতৰ কোনোবা সংগীত শিল্পীয়ে তেনেকুৱা মিউজিক বা তেনেকুৱা কিবাভাৱে জড়িত আছিল নেকি, তেনেকৈ কৰিছিল নেকি বাৰু? মোৰ ফ্ৰেণ্ড এজন আছে, খুব ভাল মিউজিক ডাইৰেক্টৰ, তাত তেলেগু চিনেমাত বহুত ডাঙৰ ডাঙৰ চিনেমা মিউজিক কৰি আছে সি,
গতিকে মোৰ দুই তিনিটা চেগানৰ ইউ মিউজিক কৰিছে, বহুতখিনি ভাল বন্ধু মোৰ তাত আছে। শেহতীয়াকৈ আপোনাৰ পত্নীয়েও দক্ষিণ ভাৰতৰ চিনেমাত ব্যস্ত, তাই এখন তেলেগু চিনেমা কৰি আছে। আৰু এইখিনিতে আৰু এটা প্ৰসংগ, তেওঁ এতিয়া অভিনয় মানে শ্বুটিং কৰি আছে ৰামজী ফিল্ম চিটিত, আৰু আমাৰ যিখন এতিয়া আহিবলগীয়া ছবি যতীন বৰাৰ ৰাঘৱ, সেইখনো তাত বহুখিনি শ্বুটিং হৈছে। গতিকে আমাৰ অসমীয়া ছবি তেনেধৰণে ডাঙৰ ডাঙৰ ধৰক ফিল্ম চিটিত গৈ শ্বুটিং কৰি সেইখিনি অধিক বাণিজ্যিক তেনেকুৱা কৰিব পাৰিনে? নিশ্চয় পাৰি। চাওক, আপোনালোকে অসমীয়া ছবিৰ যিটো সম্ভাৱনীয়তা এইটো বহুত বেছি, সেইটো কোনোবা এটা বেলেগ লেভেলত গৈ আছে। আপোনালোকে এতিয়া ভাবিলে গম পাব যে লাহে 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 অসমীয়া চিনেমা এক বেলেগ লেভেললৈ গৈ আছে। এইটো হ'ব, ডেফিনেটলি হ'ব, এইটো ভাল হ'ব। আৰু ৰাজনীতি, এতিয়া যিহেতু ৰাজনৈতিক দলত আছে, ভৱিষ্যতে কেতিয়াবা সীমান্ত শেখৰক নিজৰ সমষ্টিৰ পৰাই হওক বা আন সমষ্টিৰ পৰাই হওক, যিহেতু 26ত বিধানসভা নিৰ্বাচন আহি আছে, তাত প্ৰাৰ্থী হিচাপে দেখাৰ কিবা সম্ভাৱনা? চাওক, মই যেতিয়া ভাৰতীয় জনতা পাৰ্টীৰ এজন কৰ্মকৰ্তা হিচাপে যোগদান কৰিছিলোঁ, তেতিয়া আমাৰ এক নীতি আৰু আদৰ্শৰ প্ৰতি আমাৰ এক বিশেষ ধৰণৰ চিন্তা চৰ্চা আমাৰ হয়। আমাৰ যিসকল অগ্ৰজ আছে, অগ্ৰজ কৰ্মকৰ্তা যিসকল আছে, তেখেতসকলে আমাক যথেষ্টখিনি সেই অনুযায়ী প্ৰশিক্ষণ প্ৰদান কৰে। গতিকে তাতে মই ক'ব পাৰোঁ যে ভাৰতীয় জনতা পাৰ্টীত যেতিয়া আপুনি থাকিব, আৰু বিশেষকৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰখনত যেতিয়া আপুনি কিবা এটা দায়িত্ব পাব, সেই দায়িত্বটো আপুনি নিয়াৰিকৈ পালন কৰাটো আপোনাৰ প্ৰথম কৰ্তব্য হ'ব। যদি আপুনি সেইটো দায়িত্ব ঠিককৈ পালন কৰিব পাৰে, তেতিয়াহ'লে আপুনি তেখেতসকলৰ বিচাৰধাৰাৰ পিছত আপুনি যোগ্য হ'ব পাৰে বেলেগ এটা দায়িত্বৰ কাৰণে। কিন্তু ভাৰতীয় জনতা পাৰ্টীত এইটো পৰম্পৰা নাই বা এইটো চিন্তা নাই যে আপুনি ক'ব পাৰিব যে মই এইটো কৰিম। কাৰণ ভাৰতীয় জনতা পাৰ্টী সদায় চিন্তা কৰে যে প্ৰতিটো বস্তু এটা এটা দায়িত্ব। আমাৰ বিজেপি পাৰ্টী অফিচৰ যিটো যিজন ৰখীয়া, ৰখীয়াজনৰ দায়িত্বও সিমানেই বেছি যিমান এই জেগাত মোৰ দায়িত্ব বা আমাৰ মন্ত্ৰীসকলৰ দায়িত্ব বা মাননীয় মুখ্যমন্ত্ৰীজনৰ দায়িত্ব, সকলোৰে সমান দায়িত্ব। গতিকে ভাৰতীয় জনতা পাৰ্টী চৰকাৰ আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অসম চৰকাৰত আমি সদায় নিজৰ দায়িত্বটোৰ প্ৰতি কৰ্তব্যশীল হোৱাটো আমাৰ প্ৰথম প্ৰয়োজনীয় মানে চিন্তাধাৰা। যদি ভৱিষ্যতে যদি শীৰ্ষ মহলে বিচাৰ বিবেচনা কৰে, আপোনাক যদি প্ৰাৰ্থিত্ব প্ৰদান কৰিব বিচাৰে, আপুনি কাম ভালকৈ কৰে, তেতিয়াহ'লে তেখেতসকলে বিচাৰ কৰে, তেতিয়া আপুনি নেক্সট দায়িত্ব পাব। কিন্তু আপুনি এইটো কমপ্লিট নকৰাকৈ আপুনি বেলেগ এটালৈ চিন্তা কৰাটো এক প্ৰকাৰৰ মানে সমীচীন সিদ্ধান্ত নহয়। মানে আমি সম্ভাৱনা এটা ৰাখিব পাৰোঁ আৰু জলদি দলে বিচাৰ কৰে, সেই বস্তুটোৱে আপুনি মোক যিটো ঘূৰাই কৈছে, মই আপোনাক কৈছো যে সেইটো নহয়। আপুনি যিটো কথা কৈছে, ভাৰতীয় জনতা পাৰ্টীত কোনো সম্ভাৱনীয়তা নাই, ভাবি শব্দটো নাই ইয়াত। ভাবি আৰু সম্ভাৱনীয় শব্দটো বেলেগৰ দলত থাকিব পাৰে। ভাবি ভাবি ছ'চিয়েল মিডিয়াত এম এল এও দেখিছোঁ বহুত আমি আজিকালি, হয় ছ'চিয়েল মিডিয়াত বহুত এম এল এ হৈ থাকে, ঠিক আছে, বেলেগ বেলেগ দলৰ। গতিকে ভাৰতীয় জনতা পাৰ্টীৰ যিটো চিন্তাধাৰা, এইটো কিন্তু একদম নীতি আদৰ্শ এক নম্বৰ। আৰু দুই নম্বৰতে আপোনাৰ দায়িত্বৰ কৰ্তব্য। আপুনি যদি দায়িত্বৰ যিটো দায়িত্ব আপোনাক দিছে সেইটো আপুনি কমপ্লিট কৰিব পৰা নাই আৰু আপুনি ওপৰলৈ আশা মেলিছে বা বেলেগ দায়িত্বৰ প্ৰতি আপোনাক আশা মেলিছে, তেতিয়াহ'লে সেয়াটো সম্ভৱ নহয়। কিন্তু নিশ্চয় সেয়া সময়ত দেখা যাব কেনেধৰণে কি আহে, যিহেতু সময়ে সকলো কথা নিৰ্বাচন কৰে বিজেপি দলত, আপুনি ক'লেই আগতীয়াকৈ ভাবিব নোৱাৰি। আমি অনুষ্ঠানটো শেষ কৰিম, বেছি দীঘলীয়া কথা নাপাতোঁ। শেষত এটি আপোনাৰ গীত আৰু তাৰপাছতে আমি অনুষ্ঠানটো সামৰিম। এই মুহূৰ্তত তেনেকুৱা এটা ভাল লগা গীত গান, মোৰ বাবে তুমি আজুৰি নি ছিঙিবা, তোমাৰ পদুলিৰ ৰজনীগন্ধা, এতিয়া তুমি তোমাৰ নহয়, এতিয়া সময় যে মোৰ নহয়, পাহৰিব খুজিও পাহৰা নহয়। ধন্যবাদ। সেয়া আছিল সীমান্ত শেখৰ, জনপ্ৰিয় কণ্ঠশিল্পী, লগতে বৰ্তমান অসমীয়া চলচ্চিত্ৰ বিত্ত আৰু উন্নয়ন নিগমৰ অধ্যক্ষ হিচাপে তেওঁ দায়িত্ব নিৰ্বাহ কৰি আছে। এইধৰণে আমি ভৱিষ্যত সময়তো পুনৰ সীমান্ত শেখৰক এধৰণে যোগাযোগ কৰিম, তেওঁৰ
সময়ে সময়ে সকলো শেহতীয়া খবৰ আপোনালোকক আপডেট দিম। আৰু আজিলৈ আমি তেওঁৰ পৰা বিদায় লৈছোঁ আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক আমি ধন্যবাদ জ্ঞাপন কৰাৰ লগতে আপোনালোকলৈ অনুৰোধ কৰিছোঁ, আমি ফেচবুকত আছোঁ, আমি ইউটিউবত আছোঁ, আমি ইনষ্টাগ্ৰামত আছোঁ, আমি টুইটাৰত আছোঁ, গতিকে প্ৰতিটো শেহতীয়া খবৰ আৰু এই ধৰণৰ আছুতীয়া সাক্ষাৎকাৰবিলাক আপোনালোকে লাভ কৰিবৰ বাবে আমাক ফ'ল' কৰক আৰু চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।